গুৰুজনাৰ অমৰ সৃষ্টিৰাজিৰ সৈতে একাত্ম হৈ কাম কৰি যোৱা এজন যুৱক, নাম মাধুৰ্য কলিতা, দুয়ে পুৰা সোণ হৈ জিলিকিছে মুৰাৰী মুখাশিল্প। যোৰহাটৰ এজন যুৱকে নিজকে বিলীন কৰিছে মুখাশিল্প চৰ্চাত, এয়া তেওঁৰ সৃষ্টিৰাজি। মাধুৰ্যৰ হাতৰ পৰশত প্ৰাণ পাই উঠে ভাওনা এখনত প্ৰদৰ্শিত একোভাগ মুখা। মাজুলী বিখ্যাত মুখাশিল্পৰ আধাৰ লৈয়ে এনেদৰে মুখা প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিছিল মাধুৰ্যই। সৰুৰে পৰা আধ্যাত্মিকতাৰ দিশটোৰে সম্পৰ্ক স্থাপন কৰা মাধুৰ্যৰ কলাই এতিয়া সৰ্বত্ৰে প্ৰচাৰিত। নৃসিংহ মুৰাৰী, বৰা, হস্তি, ময়ূৰ, কাছ ইত্যাদিৰ মুখা প্ৰস্তুতিৰে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে তেওঁ। কেৱল মুখা প্ৰস্তুত কৰাই নহয়, মুখাৰ প্ৰয়োগেৰে সমগ্ৰ অসমৰে ভিন্ন ঠাইত ভাওনা প্ৰদৰ্শন কৰি বহু পুৰস্কাৰ প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছে মাধুৰ্যই। কম বয়সীয় যুৱক মাধুৰ্যই এই আধ্যাত্মিকতাৰ দিশটোৰে নিজেই সম্পৰ্ক স্থাপন কৰাৰ লগতে আন কেইবাজনো যুৱকক দিছে গুৰুজনাৰ সৃষ্টিৰাজিৰ জ্ঞান। নৱপ্ৰজন্মৰ মাজত ভাওনাৰ অন্যতম এক অংশ মুখাশিল্প জীয়াই ৰখাৰ এই প্ৰয়াস অব্যাহত থাকক। মাধুৰ্য কলিতা, আপোনাৰ মেলেং গায়ন গাঁও আমাৰ ঘৰ। মুৰাৰী মুখাশিল্প আমাৰ আপোনাৰ 2020ৰ আমি শেষৰ পৰ্যায়লৈ আমি আৰম্ভ নিজাববীয়াকৈ আৰম্ভ কৰিছোঁ। তাৰ আগতে আপোনাৰ মই বেলেগৰ লগত জড়িত আছিলোঁ, আপোনাৰ মালোৱালীৰ পাঁচজন্য নাট্যগোষ্ঠীৰ লগত। তাৰপিছত আপোনাৰ 2020ৰ পৰা আমি নিজাববীয়াকৈ সৃষ্টি কৰিছোঁ। নৱপ্ৰজন্মৰ যুৱক হিচাপে আমাৰ যি কৃষ্টি সংস্কৃতি, গুৰুজনাই আমাক যি উপহাৰ দি থৈ গৈছে, সেই উপহাৰৰ লগত সেই সাধনা কৰি তুমি বৰ্তমান সময়ত আগবাঢ়ি গৈ আছা। মুখাসমূহ তুমি নিজে প্ৰস্তুত কৰা, ভাওনাৰ সৈতে জড়িত, কেনেকৈ এই আধ্যাত্মিকতাৰ দিশটোৰ দিশে তুমি যি ধাৱমান হ'লা, তাৰপিছত তোমাৰ কেনেকৈ মনলৈ আহিলে এই ভাওনা কৰিম, মই মুখাশিল্পৰ সৈতে জড়িত হ'ব, এই কথাবিলাক তোমাৰ কেনেকৈ মনলৈ আহিলে? ভাওনা মানে কি হয়, আপোনাৰ ভাওনা আমি সৰু পৰাই কৰি আহিছোঁ। তাৰপিছত আপোনাৰ মোৰ ককা বৰবায়ন আছিলে, তেখেত স্বৰ্গীয় প্ৰবীণ কলিতা বুলি ক'লে সকলোৱে চিনি পায় আৰু। তেখেতে আগতে আপোনাৰ এনেকৈ এই মুখাশিল্পৰ লগতে অলপ জড়িত আছিলে। সেই ককা সৰু পৰা দেখি মেলি যেতিয়াই মনতে সৰুতে ভাবোঁ আৰু যে ডাঙৰ হ'লে নিজে বনাবলৈ ট্ৰাই মানে চেষ্টা কৰি যাম। তাৰপিছত আপোনাৰ লাহে লাহে শিকি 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 এতিয়া বৰ্তমানলৈকে ইমানখিনি পৰ্যায় পাইছোঁহি আৰু। এতিয়ালৈকে কিমান অসমৰ আপোনাৰ উজনিটো আপোনাৰ কৰিছোঁৱেই আমি, আপোনাৰ নামনি ফালেও কেইবাখনো কৰিলোঁ। আপোনাৰ অসমৰ বাহিৰতো আমি গ'লোঁ, আপোনাৰ যোৱা বছৰ হায়দৰাবাদত আমি ৰাস কৰিলোঁগৈ, তাৰপিছত আপোনাৰ অৰুণাচল গৈছোঁ অসমৰ বাহিৰ, আপোনাৰ যোৰহাটত। এতিয়াতো আপোনাৰ আমাৰ হিচাপ তেনেকৈ কৰা নহয়, একচুৱেলি হিচাপ কৰিবলৈ গ'লে যথেষ্ট ভালেমানখিনি কৰিলোঁ আৰু। কেইখনমান মুখাই তোমাৰ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে, তেনে উদাহৰণ দিব পাৰিবা নেকি? যে উদাহৰণ আপোনাৰ আমাৰ কুৰ্মবতাৰ হাতীটো, বগা হাতীটো ঐৰাৱতে পাইছে, আৰু আপোনাৰ নৃসিংহ মুৰাৰী আপোনাৰ যিভাগ নৰসিংহ মানে হাফ মুখা আমাৰ, সেই মুখাভাগে পাইছে। মৎস্যভাগে আপোনাৰ 3 বাৰ পালে এতিয়ালৈকে, বাকী ঘোঁৰাটোৱে পাইছে কেইবাবাৰো, আপোনাৰ ৰামপৰাজয় শ্ৰেষ্ঠ ঘোঁৰা তেনেকৈ পায়। আকৌ ময়ূৰে পাইছে, যথেষ্ট কেইটাই এতিয়ালৈকে পাইছে। কি কি মুখা তুমি প্ৰস্তুত কৰিছা এতিয়ালৈকে? প্ৰস্তুত মানে আমাৰ আপোনাৰ মানে সকলোখিনি প্ৰায় জীৱ জন্তুৱে আমি প্ৰস্তুত কৰোঁৱেই, আপোনাৰ ঘৰিয়ালৰ পৰা আদি কৰি শিয়াললৈকে যিমান য'ত। এই মুখাশিল্পৰ ভাগৰ লগত কোনে কোনে তোমাক সহায় কৰিছে, অনুপ্ৰেৰণা যোগাইছে? আপোনাৰ তেনেকৈ আপোনাৰ আমগুৰিৰ আছে আপোনাৰ প্ৰদীপ হাজৰিকা, আপোনাৰ শিৱসাগৰ আছে এজন আপোনাৰ দীপাংকৰ নাথ বুলি, এইফালে আমাৰ তিয়কৰ এজন আপোনাৰ সকলোৱে পৰিচিত আৰু সেইজন লৱকোষ বুলি কয়, বিশেষকৈ লৱকোষ দা আৰু আপোনাৰ দীপাংকৰ নাথ, আমাৰ এইকেইজনৰ লগতে সম্বন্ধটো ভাল। ভাস্কৰ, এইফালে আমাৰ ভাস্কৰো আছে, আপোনাৰ তেখেতৰ লগতে আমি আলোচনা কৰোঁ, কিবা এটা নাইকিয়া হ'লেও কেতিয়াবা ঘপককৈ আনোগৈ বা আমাৰ তেখেতলোককো আমি তেনেকৈ দি মেলি আমাৰ গোটেইকেইজন আমি একেলগতে কৰি আছোঁ।